হিগ্রে পুনৰ নিৰ্ধাৰণ হোৱাৰ সম্ভাৱনা আছে কেবাটাও সমষ্টি এই সম্পৰ্কত কেন্দ্ৰীয় চৰকাৰক এনওসি প্ৰদান কৰিছে ৰাজ্য চৰকাৰে সমষ্টি পুনৰ নিৰ্ধাৰণক লৈ হ'ব পৰা আইন শৃংখলা পৰিস্থিতিৰ অভয় বাণী দিলে কেন্দ্ৰক ৰেহ ৰূপ হলনি হ'ব অসমৰ ৰাজনৈতিক মানচিত্ৰ কেন্দ্ৰীয় চৰকাৰক এনওসি দিলে ৰাজ্য চৰকাৰে আইন শৃংখলা পৰিস্থিতিৰ উদ্ভৱ নোহোৱাৰ অভয় বাণী মুখ্যমন্ত্ৰীৰ এতিয়া আমি লিখিত কৰি পঠাইছো যে সমষ্টি পুনৰ নিৰ্ধাৰণ হলেও অসমত আইন শৃংখলাজনিত পৰিৱেশ সৃষ্টি নহয় মই ভাবো আমাৰ চৰকাৰৰ পত্ৰখনৰ ওপৰত কেন্দ্ৰীয় চৰকাৰ আৰু নিৰ্বাচনী আয়োগে নিশ্চয় সময় উপযোগী সিদ্ধান্ত ল'ব ৰেহ ৰূপ সলনি হ'ব অসমৰ ৰাজনৈতিক মানচিত্ৰৰ এটা দীৰ্ঘদিনীয়া দাবী অসমৰ সমষ্টি পুনৰ নিৰ্ধাৰণ শীঘ্ৰেই অসমৰ ৰাজনৈতিক মানচিত্ৰত ঘটিব আমূল পৰিৱৰ্তন বিলুপ্তি ঘটিব অসমৰ বহু হাই প্ৰফাইল বিধানসভা সমষ্টিৰ নাথাকিব জালুকবাৰী ছয়গাঁও কমলপুৰ পূব গুৱাহাটীও জালুকবাৰী কমলপুৰ সমষ্টিৰ পৰিৱৰ্তে সৃষ্টি হ'ব দুটাকৈ নতুন সমষ্টি উত্তৰ গুৱাহাটী আৰু বিহদিয়া জাজিকনা গুৱাহাটী লোকসভা সমষ্টিত অতিৰিক্ত সমষ্টি হিচাপে অন্তৰ্ভুক্ত হ'ব চন্দ্ৰপুৰ সমষ্টিটো চমৰীয়া বকু পলাশবাৰী হাজো উত্তৰ গুৱাহাটী গুৱাহাটী চেণ্ট্ৰেল পশ্চিম গুৱাহাটী চন্দ্ৰপুৰ দিছপুৰ আৰু বৰক্ষেত্ৰিক সামৰি হ'ব গুৱাহাটী লোকসভা সমষ্টি অসম চৰকাৰে গুৰুত্ব সহকাৰে লোৱা এই সমষ্টি পুনৰ নিৰ্ধাৰণ হ'লে দিছপুৰ আৰু হাজো সমষ্টি সংৰক্ষিত হ'ব এছ চিৰ বাবে সমষ্টি পুনৰ নিৰ্ধাৰণ হ'লে একেই থাকিব কিন্তু অসম বিধানসভা সমষ্টিৰ সংখ্যা 126টাই হ'ব সমষ্টিৰ সংখ্যা য'ত এছ চিৰ বাবে 9টা আৰু এছ টিৰ বাবে সংৰক্ষিত হ'ব 19টা সমষ্টি সমষ্টি নাবাঢ়ে লোকসভাৰো 14টাই থাকিব লোকসভাৰ সমষ্টি কিন্তু সমষ্টি পুনৰ নিৰ্ধাৰণ হ'লে 2024ৰ যুঁজ হ'ব ৰোমাঞ্চকৰ চেহেৰা সলনি হ'ব ৰাজ্যৰ অধিকাংশ লোকসভা সমষ্টিৰ নোহোৱা হ'ব মংগলদৈ সমষ্টি মংগলদৈ সমষ্টিৰ ঠাইত হ'ব ওদালগুৰি লোকসভা সমষ্টি য'ত থাকিব নতুনকৈ গঠিত হ'বলগীয়া বাক্সা গুৰেশ্বৰ ভেৰগাঁও টংলা আৰু বৰ্তমানৰ ওদালগুৰি মাছবাট আৰু তামোলপুৰ এই হিচাপ চালে নিজৰ গৃহজিলা আৰু সমষ্টি নলবাৰীয়েই সন্নিৱিষ্ট নহয় দিলীপ শইকীয়াৰ বৰ্তমান প্ৰতিনিধিত্ব কৰা মংগলদৈৰ ঠাইত সৃষ্টি হ'বলগীয়া ওদালগুৰি লোকসভা সমষ্টিত সমষ্টি পুনৰ নিৰ্ধাৰণ হ'লে নলবাৰী বিধানসভা সমষ্টি অন্তৰ্ভুক্ত হ'ব বৰপেটা লোকসভা সমষ্টিত 2019ত বৰপেটাৰ পৰা সাংসদ হোৱা আব্দুল খালেকলৈও আহিব আসন্ন বিপদ বৰপেটা সংসদীয় সমষ্টিত ধৰ্মীয় সংখ্যালঘুৰ আধিপত্য থকা জনিয়া বাঘবৰ চেঙাক বাদ দি পুৰণি সমষ্টি থাকিব বঙাইগাঁও অভয়াপুৰীহে বৰপেটা সদৰ হ'ব অনুসূচিত জাতিৰ বাবে সংৰক্ষিত বিধানসভা ইয়াৰ বাহিৰে নতুনকৈ গঠিত হোৱা টিহু বৰপেটা ৰোড মানিকপুৰ বজালি সংযোজিত হ'ব বৰপেটা লোকসভা সমষ্টিত ইফালে ৰূপ সলনি হ'ব গৌৰৱ গগৈয়ে প্ৰতিনিধিত্ব কৰা কলিয়াবৰ লোকসভা সমষ্টিৰো কলিয়াবৰ লোকসভা সমষ্টিত অন্তৰ্ভুক্ত হ'ব নতুনকৈ সৃষ্টি হোৱা বিধানসভা সমষ্টি বাঘমৰা ছয়দুৱাৰ আৰু জুৰীয়া কলিয়াবৰ লোকসভা সমষ্টিত চামিল হ'ব তেজপুৰ লোকসভাৰ পৰা চতিয়া বিধানসভা সমষ্টিও নাথাকিব অজন্তা নেওগে প্ৰতিনিধিত্ব কৰা হাই প্ৰফাইল গোলাঘাট বিধানসভা সমষ্টি বিধানসভাত নাথাকিব ৰকিবুল হুছেইনৰ চামগুৰি সমষ্টি নাথাকিব এ আই ইউ ডি এফৰ আমিনুল ইছলামৰ দখলত থকা ঢিং সমষ্টিও ঠিক একেদৰে নগাঁও সমষ্টিটো ঘটিব ব্যাপক পৰিৱৰ্তন প্ৰদ্যুৎ বৰদলৈয়ে প্ৰতিনিধিত্ব কৰা নগাঁৱত বিলুপ্তি ঘটিব যমুনামুখ সমষ্টিৰ যমুনামুখৰ ঠাইত হ'ব দবকা বিধানসভা নগাঁৱত নতুনকৈ অন্তৰ্ভুক্ত হ'ব মায়ং কঠিয়াতলি আৰু দবকা মুঠৰ ওপৰত বেছ ৰোমাঞ্চকৰ হ'ব 24ৰ নিৰ্বাচন সমষ্টি পুনৰ নিৰ্ধাৰণত জোৰ দি থকা শাসকীয় বিজেপিৰ বাবে সমষ্টি পুনৰ নিৰ্ধাৰণ বহু ক্ষেত্ৰত হ'ব 2026ৰ বাবেও লাভজনক যোৰহাটৰ পৰা কেমেৰাত অঞ্জন ডেকাৰ সৈতে গৌতম বৰাৰ সহযোগত ৰাজু বৰুৱাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট